এইখিনিতে আমাৰ অসম বাহিৰৰ বাবে লৈ আনিছোঁ এটা ডাঙৰ আপডেট। কিন্তু আপুনি বাৰু স্বচ্ছ ভাৰত মিছন গ্ৰামীণৰ আণ্ডাৰত চৰকাৰী লেট্ৰিনৰ বাবে এপ্লাই কৰিছিলেনে? আৰু তাৰ কিস্তি মই যদি নাই পোৱা তেন্তে আপোনালোকৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট। কিয়নো আপোনালোকে যদি প্ৰথম কিস্তিটো পাইছে, যদি দ্বিতীয় কিস্তিটো পোৱা নাই তেন্তে আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাওক। যদি আপোনালোকে প্ৰথম বা দ্বিতীয় দুটাই পোৱা নাই তেন্তে এই ভিডিঅ'টো চাওক। আৰু আপোনালোকে যদি নতুনকৈ এপ্লাই কৰিছে তেন্তে এই ভিডিঅ'টো চাওক। কিয়নো আপোনালোকে এতিয়া ভাবি পাৰে যে আমাৰ এই কিস্তিমত কেলে আমাৰ বেংক একাউণ্টলৈ নুমায়। আগত আমাৰ চৰকাৰে দুনৈ দুখৰে নেদেখাকৈ আমাৰ ডাইৰেক্ট একাউণ্টলৈ এই ডিবিটি মাধ্যমে অনলাইন যোগেদি আধাৰ কাৰ্ডৰ যোগেদি আমাৰ একাউণ্টলৈ সেই 18,000 টকাটো ডাইৰেক্ট দিয়া হৈ আছিলে। এতিয়া আমাৰ চৰকাৰে গম পাই গ'ল যে যিসকলে আগত পাইছে তেওঁলোকে এপ্লাই কৰিছে, আকৌ তেওঁলোকে আকৌ পাই আছে, আৰু ধনী লোকসকলেও পাই আছে, আমাৰ দুখীয়া লোকসকলে পোৱা নাই। সেইবাবে এই নিয়মটো চৰকাৰে ওলাই দিছে। এতিয়া আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাওক। আপোনালোকক মই ষ্টেপ বাই ষ্টেপ দেখুৱাই দিওঁ, আপোনালোকে এই কামসমূহ কৰক আৰু আপোনালোকে এমাহৰ পৰা দুমাহৰ ভিতৰত আপোনালোকে এই 18,000 টকাটো লাভ কৰিব। সেইবাবে প্ৰথমে আপোনালোকে কৰক যে আপোনাৰ বেংক একাউণ্টৰ সৈতে আপোনাৰ আধাৰ কাৰ্ডখন লিংক হৈ আছে নাই। কিয়নো আজিকালি অনলাইনৰ যোগেদি টকাটো দিয়া হয়, সেইবাবে আপোনালোকে প্ৰথমে কেনেকৈ চেক কৰিব পাৰিব আধাৰ কাৰ্ডৰ সৈতে বেংক একাউণ্টখন লিংক আছে নাই। প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব। মই আপোনাৰ মোৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ। তাৰপিছত তাত চাৰ্চ বাৰ চাৰ্চ কৰিব, এইদৰে আধাৰ ছেডিং বুলি আপোনালোকে চাৰ্চ কৰি দিব। মই ইয়াৰ সুবিধাৰ বাবে আপোনালোকৰ ডিছক্ৰিপশ্যনটো লিংকটো দি ৰাখিম, তাতোকে আপোনালোকে এই পৰ্টেললৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে আধাৰ ছেডিং বুলি লিখি চাৰ্চ কৰাৰ লগে লগে আপোনালোকে যিটো প্ৰথম লিংক আহিছে চেক বেংক একাউণ্ট আধাৰ লিংক আধাৰ UIDAI এই প্ৰথম লিংকটোতে ক্লিক কৰি দিব। প্ৰথম লিংকটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে আধাৰ কাৰ্ডৰ অফিচৰ পৰ্টেললৈ আহি যাব। তাৰপিছত আপোনালোকে ইয়াতে চাব পাৰিব লগ ইন বুলি অপশ্যন এটা আছে ফিংগাৰৰ ওচৰত, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লগ ইন। ক্লিক কৰাৰ লগে লগে ইয়াত এতিয়া আপোনাৰ ইণ্টাৰ আধাৰ নাম্বাৰ, এতিয়া আপোনাৰ আধাৰ নাম্বাৰ যোনটো সেই আধাৰ নম্বৰটো দি দিব। তাৰপিছত ইণ্টাৰ কেপচা, এই কেপচাত আপোনালোকে এই বক্সত বহাই এই লগ ইন উইথ OTP আছে অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাব আছে OTP আহি গ'ল, এই OTP আপোনালোকে ইণ্টাৰ OTP আছে এই বক্সত বহাই দিব। বহাই আপোনালোকে তলৰ পৰা চাব লগ ইন, এই লগ ইন বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে পুনৰ বেক হৈ এই পেজলৈ আহি যাব। তাৰপিছত অলপ তলফালে যাব, আপুনি তলফালে অলপ আহি ইয়াত আপোনালোকে এটা অপশ্যন চাব পাব যে অলপ তলফালে আহিব, ইয়াত চাব পাব বেংক ছেডিং ষ্টেটাছ, আপোনালোকে এই অপশ্যনটোত কৰি দিব ক্লিক। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে পুনৰ আপোনাৰ ঠিক একেদৰে আপোনাৰ ইয়াত আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো দিব, ইণ্টাৰ আধাৰ নম্বৰ, তাৰপিছত ইয়াত ইণ্টাৰ কেপচা, এই কেপচাত আপোনালোকে এই বক্সত দি লগ ইন উইথ OTP আছে অপশ্যনটোত জাষ্ট আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ঠিক আগৰ দৰে আপোনালোকৰ OTP আহি যাব, সেই OTPটো আপোনালোকে এই ইণ্টাৰ OTP বক্সত বহাই লগ ইন কৰি দিব। লগ ইন অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এইদৰে আহি যাব। যদি এইদৰে আহি যায় তাৰপিছত আপোনাৰ কোনখন বেংকৰ লগত লিংক আছে আপোনালোকে ইয়াত চাব পাব, আৰু আপোনাৰ কোনখন বেংক পাছবুক হয় বেংকৰ সেই বেংকৰ নামখন আহি যাব। আপোনালোকে যদি এইদৰে আহি তেন্তে আপোনালোকে গম পাব যে আপোনাৰ লিংক আছে। যদি আপোনালোকে এইদৰে নাহে তেন্তে আপোনালোকে আপোনাৰ যিখন বেংক হয় সেই বেংকলৈ গৈ আপোনালোকে আধাৰ কাৰ্ডৰ সৈতে পাছবুকখন লিংক কৰিব পাৰিব। অন্যথা মই ভিডিঅ' ডিছক্ৰিপশ্যনত এটা ভিডিঅ' দি ৰাখিম, সেই ভিডিঅ'টো চাই আপোনালোকে ঘৰতে বহি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে আপোনালোকে লিংকটো কৰি ল'ব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। ইমানটা হৈছোঁ, পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ। তেতিয়ালৈ আপোনালোকে ধন্যবাদ।